চাওক ইয়াত বহু দিনৰ পৰা আমাৰ স্থানীয় সাংসদ নাছিল, বিজেপি দলৰ সাংসদ আছিলে। 2014 চনৰ পৰা আমাৰ ইয়াত চৰকাৰ ইয়াত নাই। বহুতখিনি কাম আমি কেন্দ্ৰীয় চৰকাৰ যোগেদি ইয়াত কৰাব লাগে। ব্ৰহ্মপুত্ৰ বৰ্ড যোগেদি আমাৰ ঘৰখনে সমস্যাবোৰ সমাধান হ'ব লাগে। ৰাস্তা ক্ষেত্ৰতো আমি PWDৰ ফালৰ পৰা কৰাব লাগে। কিন্তু ব্ৰহ্মপুত্ৰ বৰ্ড যিদৰে আজি আমাৰ দিনত তেওঁলোকৰ ওপৰত যিমান আমি চকু ৰাখিছিলোঁ, আজি তাত কোনো চকু নাৰাখে। আজি গোটেই জল সম্পদ বিভাগ এই জল জীৱন মিছন যোগেদি পাইপ ফুটিবলৈ তাতে তেওঁলোকে ব্যস্ত। কিন্তু ব্ৰহ্মপুত্ৰ বৰ্ড যোগেদি, জল সম্পদ বিভাগ যোগেদি কেন্দ্ৰীয় চৰকাৰ যিধৰণে নিৰীক্ষণ কৰিব লাগে তেওঁলোকে কৰা নাই। তো কেন্দ্ৰীয় চৰকাৰ ইয়াত একদম ইয়াত ব্যৰ্থতা ইয়াত প্ৰমাণ হৈছে। আৰু PWD বিভাগৰ বাবে মই কি কওঁ, ইয়াৰ নিজৰ ইয়াৰ দায়িত্ব স্বয়ং মুখ্যমন্ত্ৰী মহোদয়ে লৈছে। আৰু মুখ্যমন্ত্ৰী মহোদয়ে এতিয়া গোটেই মানে অসম চৰকাৰৰ ওপৰত ধাৰ লৈ PWD বিভাগৰ যোগেদি এতিয়া তেওঁলোকে ডাঙৰ ডাঙৰ দামী দামী ফ্লাইঅভাৰ বনাইছে। আৰু সেই ধাৰ মাৰিবলৈ এতিয়া দুখীয়া মানুহৰ ওপৰত স্মাৰ্ট মিটাৰ লগাই আমাৰ পৰা পইচা তুলি আছে তেওঁ নিজৰ ধাৰ মাৰিবলৈ। আমাৰ চৰকাৰৰ পইচা লৈ আজি মুখ্যমন্ত্ৰী ধাৰ মাৰিবলৈ হৈছে। আমাৰ চৰকাৰৰ আমি পইচা দুখীয়া মানুহে পইচা দি এতিয়া দামী দামী ফ্লাইঅভাৰ বনোৱা হৈছে। তো সেইকাৰণে এনেকুৱা এটা পৰিৱেশৰ কাৰণে ৰাইজ আমাৰ ওচৰত আহিছে। আৰু নিশ্চয় আমি কংগ্ৰেছলৈ সদায় কওঁ যে আমি আমাৰ চকু গাঁৱৰ ওপৰত থাকিব, ৰাস্তাৰ ওপৰত থাকিব, গাঁৱৰ দলঙৰ ওপৰত থাকিব। আৰু পৰৱৰ্তী সময়ত সাংসদ হিচাপে বা আমাৰ কংগ্ৰেছৰ সতীৰ্থ বিধায়ক হিচাপে যিমান আমি কৰিব পাৰোঁ আমি কৰিবলৈ চেষ্টা কৰিম। 108 নাহে, ইয়ালে দলঙৰ ব্যৱস্থা নাই, দেখিছে আপুনি নিজে আহিবলৈ আজি অসুবিধাৰ সন্মুখীন হৈছে। আচলতে এইটো যুগত এনেধৰণে মানুহ এটা পঞ্চায়তৰ মানুহ বসবাস কৰি আছে, কি হ'ব? নাই, আমিতো সদায় সেইকাৰণে কৈছোঁ যে আমাৰ কাৰণে লোকসভা নিৰ্বাচন মাত্ৰ ছেমিফাইনেল। আমি লোকসভা নিৰ্বাচন যোগেদি লুইত কাবলৈও মানুহৰ সমস্যাবোৰ সদনত আমি দাঙি ধৰিব পাৰোঁ, কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগৰ ওচৰত লৈ যাব পাৰোঁ। কিন্তু বাস্তৱ যদি কিছুমান সমস্যা আছে তেতিয়া আমাক ৰাজ্য চৰকাৰ আমাৰ নিজৰ হাতত আনিব লাগিব। আৰু সেইকাৰণে আমাৰ অহা যে ফাইনেল খেল হ'ব বিধানসভা নিৰ্বাচনত, তাৰপিছত আমি নিজৰ চৰকাৰ গঠন কৰি ভিতৰীয় অঞ্চলৰ ৰাইজক গাঁও কেন্দ্ৰিক চৰকাৰ পুনৰবাৰ গঠন কৰিম। প্ৰিয়ংকা গান্ধীক এইবাৰ ৰাসত মাজুলীলৈ অনা, মই অনুমতি ইতিমধ্যে এটা ব্লকৰ পৰা পালোঁ, আৰু এটা ব্লকৰ পৰা ল'বলৈ আছে। তাৰপিছতে মই দুটা ব্লক হৈ মই তেখেতক অনুমতি ৰিকুৱেষ্ট নিবেদন কৰিম। প্ৰিয়ংকা গান্ধী, হয় হয়, প্ৰিয়ংকা গান্ধীলৈ আমি নিবেদন জনাম যে মাজুলী, আমাৰ উজনি মাজুলী ব্লক আৰু মাজুলী ব্লক কংগ্ৰেছৰ কৰ্মীখিনি তেওঁলোকক অহা ৰাসৰ সময়ত মাজুলী মানুহৰ মাজত দেখি পাবলৈ বিচাৰে।